Hi friends, welcome back to my channel. This is the Chinese vlogs and crafts. আজি লৈ আহিছো শ্বিলঙৰ ষ্ট্ৰীট ফুডৰ ষ্টাইলত এটা সামাৰ স্পেশাল স্নেক jhal muri বহুত ভাল লাগিছে এনেকৈ বনাই খাই তো আপোনালোকৰ ওচৰতো শেয়াৰ কৰিছো আশা কৰিছো আপোনাৰ ভিডিওটো ভাল পাব তেনেহলে বলক আজিৰ ভিডিও আৰম্ভ কৰো Let's get started. বনাবলৈ লৈছো মই jhal muri তাৰ কাৰণে এইবিলাক বস্তু লৈছো প্ৰথমতে মই এয়া লৈছো মুৰিখিনি মই এটা পাত্ৰত লৈ লৈছো এক পেকেট আপোনালোকে ওচৰৰ দোকানত এনেকুৱা মুৰি পাই যাব এতিয়া মই মুৰিত এড কৰিম আলু কিন্তু আলুখিনি মই বাকলিখিনি গুছাই ল'ব লাগিব আৰু এইখিনি আলু মই বইল কৰি লৈছো কুকাৰত এক সিটি মাৰি লৈছো আৰু গুছাই লোৱাৰ পিছত এতিয়া এইখিনি কাটি লম এইখিনি কটা হৈ গৈছে আৰু এতিয়া মই ইয়াতে এড কৰি দিম এয়া দুটা পিয়াজ লৈছো আৰু এইগিটা চপ কৰি লোৱাৰ দৰে কাটি লম এইখিনি ইয়াতে এড কৰি দিম আমি এড কৰিম কেঁচা জলকীয়াখিনি মই এতিয়া কাটি লওঁ টুকুৰা টুকুৰকৈ তাৰপিছত এড কৰি দিম এতিয়া জলকীয়াও এড কৰি দিছোঁ এয়া এড কৰিছোঁ কাশ্মীৰী ৰেড চিলি পাউডাৰ জিৰা 1 চামুচ এড কৰি দিছোঁ আৰু মই ইয়াতে এড কৰিম পুদিনা পানী পাউডাৰ এটো আপোনালোকে পানীপুৰি পেকেটৰ লগত পাব ইয়াতে মই 1 চামুচৰ জোখৰ এড কৰিম এয়া এড কৰিলো আৰু ইয়াতে মই এড কৰিম এইটো হৈছে তেতেলীৰ সস আৰু মোৰ ওচৰত এতিয়া তেতেলী নাই কাৰণে মই সসটো ইউজ কৰিম আৰু ইয়াতে এড কৰিম মই বেছি নহয় 2-3 চামুচ এড কৰি মই এনেদৰে ঘুলি লৈছো আৰু এতিয়া মই এইখিনি ইয়াতে এড কৰি দিম আপোনালোকে যদি বিচাৰে তেনেহলে ইয়াতে এক্সট্ৰা স্নেক্স এড কৰিব পাৰে বা বাদাম এনেকুৱা ধৰণৰ বস্তু এড কৰিব পাৰে মই ইয়াতে বলনা এটো অকণমান এড কৰি দিম কমকে বেছিকে নহয় তো মই বেছিকে এড কৰা নাই এড কৰি দিছো এড কৰি দিম মিঠাতেল আপোনালোকে নিমখ এড কৰি দিব মই এটলাছ নিমখ এড কৰি দিছো নিমখ এড কৰি আকৌ এবাৰ ভালদৰে আমাৰ ইভিনিং স্নেক্স jhal muri ৰেডি হৈ গৈছে খাবলৈ খুব টেস্টি হৈছে একদম মাউথ ওয়াটাৰিং ৰবই পৰা নাই খাই লওঁ তেনেহলে থ্যাংক ইউ সো মাচ ভিডিওটো চোৱাৰ বাবে চেনেলটো সাবস্ক্ৰাইব কৰিব বাই বাই